Bongaigaon Panchayat Khosip Hotyakandor Todontot Utar Potnie Hotyakorisil Sondrokanto Dasom Khulkhalire Mili Supari Killar or Hotuai Sondrokanto Dasok Hotyakori Khotona Stholit Natok Rosisil Potnie Samik হত্যা কৰি আনলৈ দুখ ঠেলি দিব খোজা চন্দ্রকান্ত দাসৰ পত্নীক ধিক্কার স্থানীয় লোকৰ আৰু হি লোকক যে পাইছে হি লোকক শাস্তি দিব লাগে এইটোই কথা মই যাতে গাওৰ হে হিংকা দুৰ্ঘটনা নাহে যাতে দ্বিতীয়তে আৰু এনেকুৱা ঘটনা নহয় প্ৰশাসনে আদৰ্শগত শাস্তি দিয়ক হিদিনা এখন মানে এতিয়া জিতু তাই বোকা বাজ্য করিলে এতিয়া অলপ সন্দেহ কৰিছিল তাৰে মাইকিটোৱে যে এনেকুৱা কাণ্ড কৰিছে তাক দেখা পোৱাৰ পিছত সবে তাতকে ঘৃণা কৰিছে সামিক হত্যা কৰাৰ পাছত নাটক ৰসা নীলিমা কোছাৰী অবহেকত চালত পৰিল বঙাইগাঁও আৰক্ষী কেৱল পত্নীয়ে নহয় 30 জুনৰ বিয়লি চন্দ্ৰকান্ত দাসৰ খুলখালি বিনিমা কোছাৰীৰ লগতে বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আন ছটা সুপাৰি কিলাৰক 29 জুনত একে সময়তে সমান্তৰাল অভিযান চলাই শিলং গুৱাহাটী চিৰাং কুকুৰাঝাৰ আৰু গোৱালপাৰাৰ পৰা বঙাইগাঁও আৰক্ষীক গ্ৰেপ্তাৰ কৰিলে মনুজ বসুমতাৰী সাগ্ৰা নাৰ্জাৰী জুৱেল দৈমাৰী লোকেন্দ্ৰ বসুমতাৰী জ্যোতিষ দৈমাৰী আৰু নকুল ইছৱাৰী ডিপি ছেক্ৰেটাৰীৰ মৰ্ডাৰত ৱাইফ নীলিমা কোছাৰী আৰু তেখেতৰ ছিষ্টাৰ বিনিমা কোছাৰী এটা নেফিউ আছে মুকুল বসন্ত মনোজ বসুমতাৰী নকুল ঈশ্বৰী জ্যোতিষ দৈমাৰী আৰু জুনেল দৈমাৰী ইয়াৰ লগত মিলি পেলাই এইটো মাৰ্ডাৰটো প্লান কৰিলে 26 জুনৰ দুপৰীয়া কাহিডুবাৰ এইখন চাহ দোকানৰ বাহিৰত চন্দ্ৰকান্ত দাসক গুলিয়াই হত্যা কৰিছিল নকুল ঈশ্বৰীয়ে তাৰ পাছত AS267826 নম্বৰৰ বাইকখনেৰে জ্যোতিষ দৈমাৰীৰ সৈতে পলাইছিল নকুল ঈশ্বৰী দেৰ মাহ পূৰ্বে ভনীয়েক বিনিমা কোছাৰীৰে মিলি স্বামীক হত্যা কৰাৰ পৰিকল্পনা ৰচিছিল নীলিমা কোছাৰীয়ে আৰু ই সব এক্স NDFB কাৰ্ডৰ হয় 17 তাৰিখ জুনেল দৈমাৰী যো আছে 17 তাৰিখৰ পৰা ইয়াতে আহিলে ইয়াতে ৰেকি কৰিলে আৰু তিনিজন যো আছিলে ই 24 তাৰিখ আৰু 25 তাৰিখ ৰেকি কৰিলে আৰু 26 তাৰিখ কামটো এক্সিকিউট কৰা হ'ল ভনীয়েকৰ হাতত নীলিমাই তুলি দিছিল 3 লাখ টকা চন্দ্ৰকান্ত দাসক হত্যা কৰিবলৈ ভাগিনীয়েক মনোজ বসুমতাৰীক 1 লাখ টকা আগধন দিলে বিনিমা কছাৰীয়ে সেই 1 লাখ টকাৰ এটা অংশৰে ডিমাপুৰৰ পৰা 7.56 পিষ্টল আৰু কেইবাজাও গুলী কিনি আনিলে জ্যোতিষ দৈমাৰীয়ে পিষ্টল গোটোৱাৰ পাছত মনোজ বসুমতাৰী সাগ্ৰা নাৰ্জাৰী জুৱেল দৈমাৰী জ্যোতিষ দৈমাৰী আৰু নকুল ঈশ্বৰীয়ে কেইবাদিনো ঘটনাস্থলী পৰিদৰ্শন কৰি 26 জুনৰ দিনা গুলিয়াই হত্যা কৰিলে চন্দ্ৰকান্ত দাস জুনেল দৈমাৰী ই ৱেপন 7.65 mm পিষ্টল নাগালেণ্ডৰ পৰা আনিছিলে ডিমাপুৰৰ কিনি আনিছিলে আৰু গুৱাহাটীত ৱেপনটো সাগ্ৰা নাৰ্জাৰীক দিয়া হ'ল একদিন আগত ৱেপন সাগ্ৰা তাতে থলে আৰু ইটো কিলিং হোৱাৰ পিছত আকৌ গৈ পেলাই কোকৰাজাৰত ৱেপন লুকাই দিলে আৰু তাৰপিছত চব নিজৰ নিজৰ ঠাই শ্বিলং গুৱাহাটী ৰুণিঘাটা চিৰাং চব জেগা গুচি গ'ল চন্দ্ৰকান্ত দাসৰ পত্নীৰ ভাষ্যৰ আধাৰত প্ৰথমে বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চিপনচিলা পঞ্চায়তৰ সভানেত্ৰীৰ স্বামী জছবৰ নাৰ্জাৰীক কিন্তু 3 দিনৰ জেৰাটো জছবৰ নাৰ্জাৰীয়ে অভিযোগ স্বীকাৰ নকৰাত তদন্তৰ গতি সলনি কৰি বঙাইগাঁও আৰক্ষীয়ে লাভ কৰিলে ঈৰ্ষণীয় সফলতা তদন্তত ইউটাৰ্ণ মাৰি চন্দ্ৰকান্ত দাসক হত্যা কৰাৰ অভিযোগত পত্নী নীলিমা কছাৰী আৰু খুলখালী বিনিমা কছাৰীৰ লগতে বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আন 6টা অভিযুক্ত বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট